আছো বর্তমান বিজনি লৈ তাতে উলুবাড়ী নামৰ ঠাইডোখৰত আমাৰ ৰাজমুকুট থিয়েটাৰৰ 23 আৰু 24 তাৰিখে অৰ্থাৎ আজিৰ পৰা আমাৰ নতুনকৈ শ্ব' আৰম্ভ হ'ব গতিকে সমূহ ৰাইজক ৰাজমুকুট থিয়েটাৰ চাবলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আমাৰ আজি প্ৰথম দিনৰ নিবেদন হ'ব ৰঞ্জিত কুমাৰ দত্তৰ মেঘৰ বৰণ আৰু দ্বিতীয় দিনৰ নিবেদন হ'ব ৰাজদীপৰ প্ৰমোচাৰী দেখা কৰিলোঁ আৰু আমি বৰ্তমান নলবাৰীৰ পৰা আমি এতিয়া গৈ আছো বিজনীলৈ গতিকে আহক আমাৰ এই যাত্ৰাত আমি কেনেদৰে যাওঁ আপোনালোকক পৰিবেশ ভাল লাগি গৈছে একদম গাঁৱৰ সেই ফিলটো আহি গৈছে দিব লাগিব এতিয়া
এটা থিয়েটার না চাই বলে মুখে চাপ আহিছো তো এটকা এটকাকে লব লাগিব ইতিয়া চাপ পড়া পয়সা তো বহুত টাকা টাকা বলে কইব করব না প্রজেক্ট লৈ যা টাকা টাকা কথা নাই টাকা লৈ মই মন দূর লাগে দেখাই নব সব কিটা বেয়া হ গলো সরলে হাসে নাম কিটাকে জানো ন কোন কি কৰিছে হ্যাঁ ফাইনালি আজি নাটকৰ কাৰণে ৰেডি হ'লো আৰু তাতে সময়ৰ পিছতে আজি নাট আৰম্ভ হ'ব আজি আমি আছোঁ চিৰাং জিলাৰ উলুবাৰী নামৰ ঠাইত ইয়াতে আমাৰ ৰাজমুকুট থিয়েটাৰে দুদিনীয়াকৈ নাট প্ৰদৰ্শন কৰিব আৰু আজি প্ৰথম নিশাৰ নিবেদন হৈছে ৰঞ্জিত কুমাৰ দত্তৰ মেঘৰ বৰণ গতিকে মেঘৰ বৰণৰ বাবে এয়া সাজু হৈছোঁ আৰু অলপ বাকী আছে গতিকে আপোনালোক সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ চাই থাকিব আগলৈ ভিডিঅ'টো এতিয়াও শেষ হোৱা নাই আজিলৈ আমাৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে আৰু আগন্তুক যিসমূহ ভিডিঅ' আহিব সেইসমূহত আপোনালোক সকলোৰে পৰা সহায় সহযোগিতা পাম বুলি